হ্যালো এভরিওয়ান, পোনপ্রথমে সকলকে মোর চ্যানেলের নতুন ভিডিওলে স্বাগত জানাইছো। আজি আমি ইয়াতে কেটামান প্রশ্ন আলোচনা করিম, অঙ্ক কেটামান প্রশ্ন আলোচনা করিম, আর এই প্রশ্নবিলাক আর যেখানে কনসেপ্ট হয় এখানে ইয়াতে আমি চাম। আর এনেকা ধরনের প্রশ্ন পরীক্ষাত মানে আহার সম্ভাবনা আছে, তো গতিকে প্রথম প্রশ্নটা আপনার সম্মুখে দিয়াই আছে, তলর কোনটো এটা স্বাভাবিক সংখ্যা নহয়, সুধিছে কি নহয় সুধিছে। স্বাভাবিক সংখ্যাটো আমি প্রথমতে বুঝি লো, স্বাভাবিক সংখ্যা কোনবিলাক যিবিলাক সংখ্যা আমি বস্তু গণনা করবলে ব্যবহার করো, যেনে ওয়ান টু থ্রি ফোর এইবিলাক হয়েছে কি স্বাভাবিক সংখ্যা। এতিয়া ইয়াত সুধিছে কোনটো স্বাভাবিক সংখ্যা নহয়, অপশন দিয়া আছে ওয়ান সেভেন্টি সেভেন, মাইনাস নাইনটি নাইন, ওয়ান টু থ্রি টু। এতিয়া দেখাই গৈ আছে এটা মাইনাস দিয়া আছে, মাইনাসটো আমি গুণিবৰ কাৰণে ব্যৱহাৰ নকৰোঁ, গতিকে এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ। ইয়াৰ পিছৰ প্ৰশ্ন, ইয়াত বগ্নাংশ দিয়া আছে, বগ্নাংশটো হৈছে দুই সমস্ত তিনি ভাগৰ দুই। এইটো কি বগ্নাংশত আছে আমি প্ৰথমে জানিব লাগিব, এইটো মিশ্ৰ বগ্নাংশত আছে। মিশ্ৰ বগ্নাংশত এনেকৈ থাকে, সমস্তত থাকে, আৰু মিশ্ৰ বগ্নাংশৰ পৰা আমি কি হ'লৈ নিব পাৰোঁ, অপ্ৰকৃত বগ্নাংশলৈ নিব পাৰোঁ। অপ্ৰকৃত বগ্নাংশটো হৈছে যে হৰটো লবতকৈ সৰু থাকিব, অৰ্থাৎ লবটো হৈছে ওপৰৰটো আৰু হৰটো হৈছে তলৰটো। এতিয়া তো ওপৰ তলৰটো যদি ওপৰতকৈ সৰু হয় তেনেহ'লে এইটো কি বগ্ন হ'ব, অপ্ৰকৃত বগ্ন হ'ব। তো গতিকে অপ্ৰকৃত মিশ্ৰৰ পৰা অপ্ৰকৃত বগ্নলৈ কেনেকৈ নিব লাগে বা অপ্ৰকৃত পৰা মিশ্ৰলৈ কেনেকৈ নিব লাগে সেইখিনি আমি আগতে আলোচনা কৰিছিলোঁ। তো গতিকে ইয়াতে আমি ক'লৈ লৈ যাম, অপ্ৰকৃত বগ্নলৈ নিব লাগিব। কেনেকৈ, হৰটো প্ৰথমে এইটোৰ লগত পূৰণ কৰিব, পূৰণ কৰিলে কিমান হয় ছয় হয়, ছয়ৰ লগত আকৌ এইটো যোগ কৰিব, ছয়ৰ লগত দুই যোগ কৰিলে কিমান হ'ব আঠ, আৰু তলত কিমান আছে তিনি, গতিকে তিনি ভাগৰ আঠটো হ'ব আমাৰ শুদ্ধ উত্তৰ। ইয়াৰ পিছৰটো চাওঁ, ছেভেন বাই টুৰ সমতুল্য বগ্নাংশ এটা হ'ল, সমতুল্য বগ্নাংশ মানে মানে ছেভেন বাই টু দিয়া আছে। এতিয়া এনে ইয়াত এনেকুৱা ইয়াতে কোনটো বগ্নাংশ আছে যিটো আমি কটাকটি কৰিলে ছেভেন বাই টু হ'ব বা ছেভেন বাই টুৰ সমতুল্য হ'ব। তো গতিকে ইয়াতে কি আছে, টুৱেণ্টি ওৱান আছে ওপৰত, তলত আছে ছয়, টুৱেণ্টি ওৱান কৰিব হ'লে ওপৰত কি পূৰণ কৰিব লাগিব তিনি, এতিয়া ওপৰত যদি তিনি পূৰণ কৰিছে তলততো তিনি পূৰণ কৰিবই লাগিব, গতিকে ওপৰত কিমান হ'ব টুৱেণ্টি ওৱান, তলত হ'ব কিমান ছয়, গতিকে এইটো হ'ব আমাৰ উত্তৰ, অপশ্যন এ হৈছে শুদ্ধ উত্তৰ। ইয়াৰ পিছত আমি চাওঁ, তলৰ কোনটো এটা পৰিমেয় সংখ্যা নহয়, পৰিমেয় সংখ্যা বুলি ক'লে আমি পি বাই কিউ আকাৰত লিখিব পৰা যিবিলাক সংখ্যা সেইবিলাক পৰিমেয় সংখ্যা, আৰু যিবিলাক আমি পি বাই আকাৰত প্ৰকাশ কৰিব নোৱাৰোঁ সেইবিলাক পৰিমেয় সংখ্যা নহয়। গতিকে পি আৰু কিউ যিকোনো অখণ্ড সংখ্যা হ'ব পাৰে, অৰ্থাৎ মাইনাছত থাকিব পাৰে, প্লাছতো থাকিব পাৰে। এতিয়া মাইনাছ ফ'ৰ আছে প্ৰথমটো, মাইনাছ ফ'ৰৰ তলত এক এটা আছে, গতিকে এইটো পি বাই কিউ আকাৰত আছে, গতিকে এইটো অপৰিমেয় সংখ্যা, এইটো অপৰিমেয় সংখ্যা হয় নহয়, অৰ্থাৎ পৰিমেয় সংখ্যা হয়। আৰু এটা আছে মাইনাছ, এইটো টুৱেণ্টি ফাইভ আছে, টুৱেণ্টি ফাইভক বৰ্গমূল আমি জানো পাঁচ, গতিকে এইটো পৰিমেয় সংখ্যা। তাৰপিছত এইটো চাওক, ফ'ৰ বাই তলত আছে জিৰ', আমি কি কৈছিলোঁ পি বাই কিউ আকাৰত প্ৰকাশ কৰিব লাগিব, আৰু কিউটো কি হ'ব নোৱাৰে, শূন্য হ'ব নোৱাৰে, অৰ্থাৎ তলত যিটো সংখ্যা থাকিব সেইটো শূন্য থাকিব নোৱাৰিব যিহেতু ইয়াত শূন্য আছে, গতিকে চিটো কি নহয় পৰিমেয় সংখ্যা নহয়, বাকী শূন্যটো এটা পৰিমেয় সংখ্যা, কাৰণ শূন্যৰ তলত কি থাকে, শূন্যৰ তলত এটা এক থাকে, গতিকে শূন্যটো এটা পৰিমেয় সংখ্যা হ'ব। তো গতিকে ইয়াৰ উত্তৰটো কি হ'ব, চি, কাৰণ চিৰ হৰটো কি আছে জিৰ' হৈ আছে। ইয়াৰ পিছত চাওঁ, ইয়াতে আছে এগারো ভাগৰ এক, এইটো আমি দশমিকত প্ৰকাশ কৰিব লাগে, কৰিব হ'লে এগারক আমি একেৰে চৰি একক এগারৰে হৰণ কৰিব লাগিব, হৰণ কৰিবলৈ দশমিক দিম, দশমিক দিলে ইয়াতে এটা শূন্য হ'ব, এগারো দহত নাযায়, গতিকে আৰু এটা শূন্য দিব লাগিব, এশ এশত যাব কেইবাৰ, নবাৰ, কিমান হ'ব নাইণ্টি নাইন, আকৌ এক ওলাব, প্ৰথমে কিমান আছিলে একেই আছিলে, আকৌ এক ওলাইছে, অৰ্থাৎ আকৌ জিৰ' নাইন হ'ব, পিছত আকৌ এক ওলাব, আকৌ জিৰ' নাইন হ'ব, অৰ্থাৎ জিৰ' নাইন যিটো আছে এইটো হ'ব শুদ্ধ উত্তৰ, ডট ডট দিয়া আছে মানে জিৰ' নাইন জিৰ' নাইন জিৰ' নাইন ওলাই গৈ থাকিব। ইয়াৰ পিছত চাওক, এক মিলিয়নত কিমান লাখ, এতিয়া এইটো আমি জানিব লাগিব, প্ৰথমতে আমি যিটো ছিষ্টেম ইণ্ডিয়ান ছিষ্টেম আৰু ইণ্টাৰনেশ্যনেল ছিষ্টেমটো আমি জানিব লাগিব, তেতিয়াহে কৰিব পাৰিম। তে ভাৰতীয় পদ্ধতিটো কি আছিলে, প্ৰথমে একক আছিল, পিছত দহক আছিল, তাৰপিছত শতক আছিল, তাৰপিছত হাজাৰ আছিল, তাৰপিছত অযুত, তাৰপিছত আছিলে লাখ, তাৰপিছত আছিলে নিযুত, ইমানলৈকে লিখিলোঁ। এতিয়া আমি ইয়াতে এক নিযুত লিখোঁ, এক নিযুত লিখিলোঁ। এতিয়া ইণ্টাৰনেশ্যনেল ছিষ্টেম অৰ্থাৎ আন্তৰ্জাতিক পদ্ধতিত যদি লিখিব যাওঁ, তো প্ৰথম হাজাৰলৈকে ছেম থাকে, হাজাৰলৈকে ছেম, পিছত আহি যাব দহ হাজাৰ, তাৰপিছত আহিব এশ হাজাৰ, ইয়াতে হ'ব এশ হাজাৰ, এশ হাজাৰ পিছত আহিব এক মিলিয়ন, এতিয়া সুধিছোঁ কিমান, এক মিলিয়নত কিমান লাখ, এতিয়া সেইখিনি এক মিলিয়ন হ'লে তে কিমান লাখ হৈ আছে, দহ লাখ, গতিকে এক মিলিয়নত কিমান হ'ব দহ লাখ। তো ইয়াৰ ওপৰত ভিডিঅ' মই অলৰেডি আপলোড কৰিছোঁ, যদি আপোনালোকে চোৱা নাই ডিচক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰপৰা আপোনালোকে চাই ল'ব।
ইয়াৰ পিছত সব 182 আৰু 286 ৰ গ হ হ কিমান এটো কৰিব হলে আমি কি কৰিম ডাঙৰ সংখ্যাটোক হৰু সংখ্যাটোৰে হৰণ কৰিম কেবাৰ যাব এবাৰ যাব এবাৰ গলে 182 হ'ব ইয়াতে তে বিয়োগ কৰক 6 ৰ পৰা 2 গলে কিমান 4 8 ৰ পৰা 8 গলে 0 2 ৰ পৰা 1 গলে 2 1 এতে এহ চাৰি ৰাখো ইয়াক হৰণ কৰিব কিমানক 182 হৰণ কৰিম কেবাৰ যাব এবাৰে যাব এবাৰ গলে 104 হ'ব এতিয়া চাওক 12 পৰা 4 গলে কিমান 8 ইয়াতে হৰি গ'ল 7 পিছত 7ৰ পৰা 0 গ'লে কিমান 7 এতিয়া 78 এটা আকৌ 104 ক হৰণ কৰিব অৰ্থাৎ 78 হৰণ 104 কৰিলে কেবাৰ যাব এবাৰ যাব 78 এতিয়া 14ৰ পৰা 8 গ'লে কিমান 6 বাকী ইয়াতে ৰৈ গ'ল কিমান 9 9ৰ পৰা 2 গ'লে কিমান 7 গ'লে 2 এতিয়া 26ৰ এইটো হৰণ কৰিব 78ক 26ৰ হৰণ কৰিলে কেবাৰ যায় তিনিবাৰ যাব তিনিবাৰ যোৱাৰ পিছত 78 হ'ব অৰ্থাৎ শূন্য ওলাই গ'ল যিটো সংখ্যাৰে হৰণ কৰাৰ পিছত শূন্য ওলাইছে সেইটোৱে হ'ব কি গ হ'ব অৰ্থাৎ 26টো হ'ব কি গ হ'ব ইয়াৰ পিছত চাওক ইয়াতে প্ৰশ্ন আমাৰ দিয়া আছে কি যদি বি এৰ এটা উৎপাদক হয় তেনেহ'লে এ আৰু বিৰ গ হ'ব কিমান এতিয়া বি আমি ধৰি ল'লোঁ 3 আৰু 1 ধৰি লওক 6 অৰ্থাৎ 3 6ৰ এটা উৎপাদক তো উৎপাদক হ'লে এতিয়া 3 আৰু 6 যদি 6 3 যদি 6ৰ উৎপাদক হয় তেনেহ'লে ইহঁতৰ গ হ'ব কিমান হ'ব এতিয়া দেখাই গৈ আছে 3 আৰু 6ৰ গ হ'ব কিমান 3 অৰ্থাৎ বি যে ধৰিছিলোঁ 3 বি টোৱে হ'ব কি গ হ'ব অৰ্থাৎ বি হ'ব শুদ্ধ উত্তৰ এই প্ৰশ্নটো কি দিছে 168 আৰু 210 অৰ্থাৎ এইটো এনেকৈ আছে এই বৰ্ণটো লঘিষ্ঠকৰ অৰ্থাৎ সৰু কৰিব লাগে কাটাকাটি কৰি সৰু কৰিব লাগে কটাকাটি কৰি বোলে দুয়েৰে কাটিব লাগিব কাকো দুয়েৰে এনেকৈ দীঘল হৈ যায় সেইকাৰণে এনেকুৱা ডাঙৰ সংখ্যাবিলাক যদি লঘিষ্ঠকৰত প্ৰকাশ কৰিব দিয়ে তেনেহ'লে প্ৰথমতে আমি ইয়াৰ গ হ উলিয়াই ল'ম গ হ উলিয়াই ল'ব দুয়েৰে কাটিব প্ৰথমে দুয়েৰে কাটিলে 16ত যাব 2 8বাৰ 8ত যাব 4বাৰ তাৰপিছত 2 যাব 2ত এবাৰ 1ত নাযায় পিছত যাব 5বাৰ পিছত আকৌ চক কেহেৰে যায় 3ৰে যাব 3 যাব 8ত 2বাৰ 24ত যাব 8বাৰ এইটোত যাব 3 3বাৰ 15ত যাব কেইবাৰ 5বাৰ এতিয়া আকৌ যাব কেহেৰে হাতেৰে যাব 7 যাব 28ত 4বাৰ যাব 5বাৰ অৰ্থাৎ এইটো হৈছে কি গহাও গহা উলিয়াৰ পিছত যিমান ওলাইছে 4 আৰু 5 ওলাইছে 160 চিধা চিধি 4 আর 210 সেটা সেটা 5 লাগছে গতিকে যত 168 আছে তাত কি হবো 4 আর যত 210 আছে তাত হবো 5 অর্থাৎ 5 ভাগৰ 4 হবো লঘিষ্ঠ আকার এটো হইছে শুদ্ধ উত্তর ইয়াতে এটা প্রশ্ন কৰিছে 125 আর 180 দুটা সংখ্যা দিয়া আছে ও সংখ্যা দুটার গহাও দিয়া আছে লোহাগু লিয়াব লাগে গতিকে আমি এটা সূত্র পাইছিলু যে লোহাগু ইনটু গহাও ইজ ইকুয়াল টু সংখ্যা দুটার পূরণফল অর্থাৎ এ ইনটু বি লিখিব পাৰো দুটা সংখ্যার পূরণফল এতিয়া ইয়াতে আমার এইচ টু দিয়া আছে কিমান 45 বলে দিয়া আছে আর বাকি এ ইনটু বি করলে এটা দুটা পূরণ করব লাগিব 225 ইনটু 180 এতিয়া আমার ইয়ালে উলিয়াব লাগে 45 এফালে গেলে কি হব হরণ হব 225 ইনটু 180 আর তলত হকি 45 এতিয়া 45ৰে আমি 225 কাটিব পাৰোঁ 225 45 কেইবাৰ যাব 5বাৰ যাব 5বাৰ যাব এতিয়া 5ৰে 180 পূৰণ কৰি দিয়ক কিমান হয় 5 5ৰ লগত 180 পূৰণ কৰিলে কিমান হ'ব 5 শূন্য গুণ শূন্য 5 8 গুণ 40 হাতত থাকিব 4 5 আৰু 4 কিমান 9 9 হ'ব আমাৰ শুদ্ধ উত্তৰ ইয়াৰ পিছত চাওঁ 7টা বস্তুৰ দাম 140 টকা হ'লে 15টা বস্তুৰ দাম কিমান গতিকে এটা বস্তুৰ আমি মনে মনে ইয়াত উলিয়াই ল'লেই হ'ল সাতটা বস্তুর দাম 140 টাকা হলে একটা বস্তুর দাম কিমান হবো হাতেরে 140ক হরণ করো কিমান হবো 20 টাকা গতিকে 15টা বস্তুর দাম কিমান হবো 300 টাকা এই 300 হবো শুদ্ধ উত্তর ইয়ার পিছত 0.999ৰ দশমিক রূপ উলিয়াব লাগে অর্থাৎ ইয়াতে কেইটা ন দিয়া আছে 4টা নৰ এফালে কি আছে দশমিক আছে গতিকে একৰ লগত 4টা শূন্য বহাই দিওঁ এইটো হ'ব আমাৰ উত্তৰ এইটো ক'ত আছে অপশ্যন নম্বৰ এ হ'ব আমাৰ শুদ্ধ উত্তৰ অৰ্থাৎ যিমান কৰে ফেলে দশমিক থাকে সিমানটা শূন্য একৰ লগত সিমানটা শূন্য তলত বহুৱাই দিলেই দশমিকত আহি যায় ইয়াৰ পিছত চব 500 5% কিমান ৰ দিয়া আছে অৰ্থাৎ ইয়াত পূৰণ হ'ব 500 ইনটু 5% হ'লে 100 ওপৰত হ'ব 5 তাৰপিছত কটাকটি কৰক কিমান হ'ব 25
টুৱেণ্টি ফাইভ শুদ্ধ উত্তৰ। ইয়াৰ পিছত চাওঁ, চাৰিটা অংক লিখিব পৰাতকৈ ডাঙৰ সংখ্যা কি? নাইন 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 নাইন। আৰু তিনিটা অংক লিখিব পৰাতকৈ ডাঙৰ সংখ্যা নাইন নাইন নাইন। পাৰ্থক্য উলিয়াব লাগে, পাৰ্থক্য উলিয়াই দিয়ক কিমান হ'ব? নাইন জিৰ' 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 এইটো হ'ব শুদ্ধ উত্তৰ। গতিকে এইখিনি প্ৰশ্ন ইয়াতে আলোচনা কৰিলোঁ। গতিকে এনেকুৱা প্ৰশ্ন আহিব পাৰে পৰীক্ষাত, ইয়াতে খালি আপোনাৰ কনচেপ্টখিনি ক্লিয়াৰ কৰিব, যদি কিবা অসুবিধা হয় কমেণ্ট কৰি জনাব। গতিকে আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ।